Hello guys, welcome back to my YouTube channel Aman from Assam. Aru mor naam hoise Aman. Bondhukol aji apnalok karone direct question answer series or akho 10ta prashno loi aisu. Aru ei tu video season 1 or episode number 7 hobo. To bolok aji video tu ami arambhoni pura start koru. Aru aji pratham prashno tu hoise je helicopter udbhavak kun? Helicopter udbhavak kun? Aru yar uttor hoise E-7 হৈছে হেলিকপ্টাৰৰ উদ্ভাৱক আৰু এতিয়া কোৱেশ্চন নম্বৰ 2 তে আছে মটৰচাইকেলৰ উদ্ভাৱক কোন আৰু ইয়াৰ উত্তৰ হৈছে জি ডেমলাৰ মটৰচাইকেলৰ উদ্ভাৱক হৈছে জি ডেমলাৰ ডেমলাৰে হৈছে মটৰচাইকেলৰ উদ্ভাৱক আৰু এতিয়া কোৱেশ্চন নম্বৰ 3 তে আছে ঘড়ীৰ উদ্ভাৱক কোন আৰু ইয়াৰ উত্তৰ হৈছে বার্থলোমিউ মিয়ানফ্রেডি আৰু এতিয়া হ'ব কোৱেশ্চন নম্বৰ 4 ত আছে সাবমেৰিনৰ উদ্ভাৱক কোন আৰু ইয়াৰ উত্তৰ হৈছে ডেভিড বুছনেল হৈছে সাবমেৰিনৰ উদ্ভাৱক আৰু এতিয়া হ'ব কোৱেশ্চন নম্বৰ 5 ত আছে টেলিফোনৰ উদ্ভাৱক কোন আৰু ইয়াৰ উত্তৰ হৈছে আলেকজেণ্ডাৰ গ্ৰাহাম বেল হৈছে টেলিফোনৰ উদ্ভাৱক আৰু এতিয়া হ'ব কোৱেশ্চন নম্বৰ 6 ত আছে এৰোপ্লেন কোনে উদ্ভাৱন কৰিছিল ফাৰ্ষ্টত মানে এৰোপ্লেন কোনে উদ্ভাৱন কৰিছিল আৰু ইয়াৰ উত্তৰ হৈছে উইলবাৰ ৰাইট আৰু অৰভিলে ৰাইট নামৰ দুজন আমেৰিকাৰ ভাই ককায়ে ১৯০৩ চনত প্ৰথম এৰোপ্লেন উদ্ভাৱন কৰিছিল উইলবাৰ ৰাইট আৰু অৰভিলে ৰাইট নামৰ দুজন ভাই ককায়ে আমেৰিকাৰ আৰু এতিয়া হ'ব কোৱেশ্চন নম্বৰ 7 ত আছে বৈদ্যুতিক ইস্ত্ৰীৰ উদ্ভাৱক কোন আৰু ইয়াৰ উত্তৰ হৈছে এইচ ডব্লিউ চিলে হৈছে বৈদ্যুতিক ইস্ত্ৰীৰ উদ্ভাৱক আৰু এতিয়া হ'ব কোৱেশ্চন নম্বৰ 8 ত আছে ডিজেল ইঞ্জিনৰ উদ্ভাৱক কোন আৰু ইয়াৰ উত্তৰ হৈছে ৰুডলফ ডিজেলে হৈছে ডিজেল ইঞ্জিনৰ উদ্ভাৱক আৰু এতিয়া কোৱেশ্চন নম্বৰ 9 ত আছে বাইচাইকেল প্ৰথমে কোনে উদ্ভাৱন কৰিছিল আৰু ইয়াৰ উত্তৰ হৈছে কিৰ্কপেট্ৰিক মেকমিলনে বাইচাইকেলৰ উদ্ভাৱন কৰিছিল আৰু এতিয়া হ'ব কোৱেশ্চন নম্বৰ 10ত আছে পেট্ৰল চালিত গাড়ী কোনে উদ্ভাৱন কৰিছিল আৰু ইয়াৰ উত্তৰ হৈছে কাৰ্ল বেঞ্জে পেট্ৰল চালিত গাড়ী উদ্ভাৱন কৰিছিল তো বন্ধুসকল আজিলে ইমানে যদি আমাৰ ভিডিওটো ভাল লাগিল তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু এনেকুৱা ভিডিঅ' আগলৈ পাই থাকিবলৈ আমাৰ চেনেলটো সাবস্ক্রাইব কৰিব ধন্যবাদ সৰ্বশেষত জয় হিন্দ জয় অসম